কনিষ্ঠ চিকিৎসকৰ প্ৰতিপাদত যেন অচল হৈ পৰিছে চিকিৎসা সেৱা কিয়নো নিটৰ পিজি কাউন্সেলিঙৰ শীঘ্ৰে অনুষ্ঠিত কৰাৰ দাবীত কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছে ডিব্ৰুগড় গুৱাহাটীৰ পিছত এবাৰ বৰপেটা মেডিকেল কলেজতো প্ৰতিবাদ সাব্যস্ত কৰিছে কনিষ্ঠ চিকিৎসকসকলে কনিষ্ঠ চিকিৎসকৰ হাল্লা বোল উলিয়ালে ৰেলি বহিল ধৰ্ণাত অচল চিকিৎসা সেৱা দেশজুৰি অব্যাহত আছে কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদী কাৰ্যসূচী ৰাজ্যৰ প্ৰতিখন মেডিকেল কলেজত এতিয়া একেই প্ৰতিবাদমুখৰ পৰিৱেশ অপিডি বৰ্জন কৰি কনিষ্ঠ চিকিৎসক ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ডিব্ৰুগড় গুৱাহাটীৰ পিছত এইবাৰ বৰপেটা মেডিকেল কলেজ হাস্পাতালত কনিষ্ঠ চিকিৎসকৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদী ৰেলী উলিওৱাৰ লগতে বৰপেটা মেডিকেল কলেজৰ চৌহদত ধৰ্ণাত বহিল কনিষ্ঠ চিকিৎসকসকল হাতে হাতে বেনাৰ পোষ্টাৰ লৈ নিটৰ পিজি কাউন্সেলিং শীঘ্ৰে অনুষ্ঠিত কৰাৰ দাবী প্ৰতিবাদী চিকিৎসকৰ আমাৰ ইয়াতে বৰ্তমান আমি অকল দুটা বেটছ ডেট মিনছ তিনিটা বেটছৰ দুটা বেটছেহে কাম কৰি আছে হা তাৰমানে এৰাউণ্ড 66% ডক্টৰছে কাম কৰি আছে আৰু আমাৰ এইখন নতুন কলেজ গতিকে অলৰেডি মেন পাৱাৰ বহুত কম উই অল আৰ ভেৰি এক্সহষ্টেড এণ্ড ভেৰি টায়াৰ্ড ইটছ বিন এৰাউণ্ড 1.5 ইয়াৰ্ছ আমি এনেকৈ কাম কৰি আছোঁ আমাৰ কোনো ধৰণৰ আপীল কোনো ধৰণৰ দাবী কাৰো কাণত পৰা নাই নে পৰিছে যদিও ইগন'ৰ কৰি আছে আমি ধৰিব পৰা নাই কিন্তু আমি বহুত কষ্টত আছোঁ উচ্চতম ন্যায়ালয়ত বিচাৰাধীন হৈ থকা নিটৰ পি জি নামভৰ্তি প্ৰক্ৰিয়া সম্পৰ্কীয় গোচৰটো 6 জানুৱাৰীত ৰায় প্ৰদানৰ দাবী উত্থাপন কৰিছে কনিষ্ঠ চিকিৎসকসকলে ফেব্ৰুৱাৰী মাৰ্চ বা সেনেকুৱালৈকে চাওঁ যদি আৰু এটা কোভিড ৱেভ যদি ডাঙৰকৈ আহে ইমাৰ নিচিনা ছেকেণ্ড ৱেভৰ নিচিনা তেতিয়াতো আমাৰ দিগদাৰ হ'ব চলিবলৈ যদি আমাৰ যদি ডক্টৰছৰ ৱৰ্ক ফৰ্চ যদি সিমান নাথাকে তো আমাৰ ডিউটি কৰাও দিগদাৰ হ'ব আৰু সেইটো কাৰণে পেচেণ্টো হয়তো চাফাৰ কৰিব লগা হ'ব পাৰে কাৰণ এটা ডক্টৰ কিমান কাম কৰিব 24 আৱাৰ্ছ কাম কৰি দিওঁ 24 আৱাৰ্ছো কাম কৰি আছে কোনোবাই তাতকৈ মোৰ দেন 24 আৱাৰ্ছ কাম কৰি আছে ডক্টৰ এটাৰ এক্সজন হৈ যায়তো ডক্টৰ এটাৰো ভাগৰ লাগে সিও মানুহ হয় দেশজুৰি কনিষ্ঠ চিকিৎসকসকল প্ৰতিবাদত বহাৰ লগে লগে যেন অচল হৈ পৰিছে চিকিৎসা সেৱা মেডিকেল কলেজ হাস্পাতালসমূহত চিকিৎসাৰ বাবে আহি বিপাঙত পৰিছে ৰোগীসকল অৱশ্যে প্ৰতিবাদৰ মাজতে কনিষ্ঠ চিকিৎসকসকলে বৰপেটা মেডিকেল কলেজ হাস্পাতালত অব্যাহত ৰাখিছে অস্ত্ৰোপচাৰ আৰু জৰুৰীকালীন সেৱা অৱশ্যে কনিষ্ঠ চিকিৎসকৰ ধাৰাবাহিক প্ৰতিবাদৰ পিছতো এই পৰ্যন্ত গা লৰা নাই কৰ্তৃপক্ষৰ বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এবাৰ আন এক বিতৰ্কৰ সূত্ৰপাত কৰিলে AIDF ৰ জ্যেষ্ঠ বিধায়ক